নগাঁও ৰূপহীহাটৰ চাইদৰিয়াত ক্ৰিকেট প্ৰতিযোগিতা উদ্বোধন। প্ৰতি বছৰৰ দৰে এইবাৰো ৰূপহীহাটৰ চাইদৰিয়া ভাই ভাই ক্লাবে আয়োজন কৰে নুৰুল আমিন চৌধুৰী চলন্ত কাপ ক্ৰিকেট প্ৰতিযোগিতা। মঙলবাৰে উক্ত খেলখন ৰাষ্ট্ৰপতি পুৰস্কাৰপ্ৰাপ্ত সমাজসেৱক নুৰুল আমিন চৌধুৰীয়ে প্ৰথমে নিজে বেটিং কৰি শুভ উদ্বোধন কৰে। তেওঁ প্ৰত্যেকজন খেলুৱৈ আৰু খেল ভালপোৱা লোকক কৰোণা মহামাৰীৰ সময়ত চৰকাৰী নীতি নিয়ম মানি খেল উপভোগ কৰিবলৈ আহ্বান জনায়। সকলো খেলুৱৈসকলক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে শান্তি সম্প্ৰীতি বজাই ৰাখি সামাজিক দূৰত্ব বজাই ৰাখি খেল পৰিচালনা আৰু খেল খেলিবৰ বাবে মই সকলোকে অনুৰোধ ৰাখি ইয়াতে মই খেলৰ সুযোগ উদ্বোধনী অনুষ্ঠানত নুৰুল আমিন চৌধুৰীৰ পুত্ৰ নুৰ আলম চৌধুৰীয়ে বিভিন্ন দলৰ খেলুৱৈসকলক উৎসাহ দিবলৈ বহুমূলীয়া বক্তব্য প্ৰদান কৰে। Yearly tournament every year, so thank you so much and I wish all the team who joined this tournament all the best for upcoming matches and I also wish thanks to the reporter friends who came to cover this, so thank you so much and I would like to welcome everyone to enjoy this match, thank you. Zuriya Pramustak Ahmed, report, News 9 Home.